ৱেলকাম মোৰ মাই টিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো হৈছে আপোনালোকক মই দীপৰ বিল দেখাম আৰু দীপৰ বিলখন কেনেকুৱা চব আজি দেখাম। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো হে দোস্ত, আজিৰ ভিডিঅ'টো হৈছে আপোনালোকক মই দেখাম দীপৰ বিল। এইটো এটা ব্লেক টাইপৰ দীপৰ বিল আৰু দীপৰ বিলটো মানে কেনেকুৱা, এটা ছাইডৰ নজৰাবিলাক কেনেকুৱা চব আজি আপোনালোকক দেখাম। তো বলক আমি যাওঁ, আৰু যোৱাৰ আগতে আমাৰ লগত কোনে কোনে আছে চাওক, আৰু আমি যাম এতিয়া দীপৰ বিলটোত। এই আমি যাই আছোঁ দীপৰ বিলটোত, আৰু দীপৰ বিলটো কেনেকুৱা আপোনালোকক দেখাম আৰু তাৰ ছাইডৰ নজৰাবিলাক কেনেকুৱা চব আজি আপোনালোকক দেখাম। তো আমাৰ ভিডিঅ'টো আপোনালোক কাটাকাটি নকৰাকৈ চাওক, ভিডিঅ'টো ভাল হ'ব আৰু আপোনালোকক মই দেখাম। আৰু কোনা তোমাক কি ক'লে যে বুজিছা বুজিছা বুজক। তো আমি যাই আছোঁ দীপৰ বিলত আৰু দীপৰ বিলখন কেনেকুৱা আপোনালোকক দেখাম আৰু মই কিমান স্পীডত যাই আছোঁ চাওক, আৰু মই কালচাৰ লৈ আছোঁ যাই আছোঁ চাওক, আৰু ভিডিঅ'টো কটা বুলি নকৰক চাওক, ভিডিঅ'টো অলপ ভাল হ'ব নেক্সট টাইপৰ ভিডিঅ' হ'ব। তো ভিডিঅ'টো কেনেকুৱা লাগে আছে মোক জনাই দিয়ক, আৰু মই যাই আছোঁ দীপৰ বিলত আৰু চাওক দীপৰ বিলত যোৱাৰ আগত কেনেকুৱা ৰাস্তা পোৱা যায়, আৰু মই মোৰ পালচাৰ লৈ যাই আছোঁ আৰু চাওক মোৰ লগত কোনে কোনে আছে আৰু মই যাই আছোঁ দীপৰ বিলত। ৰাস্তাৰে আহি আহি এতিয়া মানে ভাঙা ভঙা ৰাস্তাৰে যাব লাগে, কেনেকুৱা ভাঙা ভঙা ৰাস্তা তাও যাব লাগিব দীপৰ বিল। ভাঙা ভঙা ৰাস্তা আপোনালোকক দেখালোঁ, আৰু আপোনালোক আপুনি চাওক কেনেকুৱা দীপৰ বিলত যোৱাৰ আগতে কেনেকুৱা আপ নামি গ'লাকে খালা। তো আমি যাই আছোঁ দীপৰ বিলত আৰু পালোঁ পৰা আৰু অলপমান আছোঁ। তো আমি তো আপুনি চাওক, ফাইনেলি আমি আহি গ'লোঁ দীপৰ বিলত আৰু চাইকেলখন মই মোৰ পালচাৰখন মই ইয়াত পাৰ্ক কৰি এতিয়া আমি যাম দীপৰ বিলত, দীপৰ বিলখন কেনেকুৱা আপোনালোকক দেখাম। তো আমি আহি গ'লোঁ দীপৰ বিলত, দীপৰ বিলত ফাইনেলি আহি গ'লোঁ চাওক, এইটোৱে দীপৰ বিল চাওক, এইটোৱে দীপৰ বিল, এইটোৱে হৈছে দীপৰ বিল, এইটো এইটো দীপৰ বিল নহয় যে দীপৰ বিলতে জাকৈ মাৰোঁতে জোকে ধৰোঁতে, এইটো দীপৰ বিল নহয়। তোমালোকে কি ভাবি আছে এইটো এনেকুৱা দীপৰ বিল, ব্লেক টাইপৰ দীপৰ বিল, মানে এই দীপৰ বিলৰ যে মানে মানে ভূগোলৰ যিবিলাক ঘৰ বাৰী আছে তেওঁলোকৰ মানুহে এইটো বিলক মানে দীপৰ বিল নাম থৈছে। তো চাওক দীপৰ বিলখন কেনেকুৱা আৰু কেনেকুৱা লাগিল দীপৰ বিলখন চাওক, এইটো অলপ নহয় মানে ডাঙৰ আছে অলপ। তো দীপৰ বিলখন কেনেকুৱা লাগিল এতিয়া আপোনালোকক মই দীপৰ বিলত মই আহিছোঁ যদিও অলপ মানে বৰি চৰি ওলা মানে ওলাই দীপৰ বিলত অলপ হাতুৰি মই ভিডিঅ'টো শেষ কৰিম। আৰু শেষ কৰাৰ আগতে আপোনালোকক মই বেক কেমেৰাৰ অলপ দীপৰ বিলখন দেখাম কেনেকুৱা। এইটোৱে হৈছে দীপৰ বিল, ব্লেক টাইপৰ এখন দীপৰ বিল, আৰু চাওক ল'ৰাবোৰ কেনেকৈ মানে অলপ মজা লৈ আছে কাৰণ মোৰ লগত আহিছে দীপৰ বিলত, মানে মইতো ভিডিঅ' বনাই আছোঁ আৰু তেওঁলোকে চাওক কেনেকৈ মানে মজা কৰি আছে একেবাৰে লেংটা। আৰু চাওক দীপৰ বিলখন কেনেকুৱা, অলপ ডাঙৰ আছে সৰু নহয়, চাইছানে? আপুনি দেখিলে দীপৰ বিলখন কেনেকুৱা, আৰু এতিয়া মই অলপ মানে বৰি চৰি ওলাই দীপৰ বিলতখনক দীপৰ বিলত মই অলপ হাতুৰি ভিডিঅ'টো শেষ কৰিম। তো আমি মই এতিয়া কাপোৰ চাপোৰ ওলাম আৰু মই এতিয়া অলপ বৰি চৰি ওলাওঁ, ওলাই দীপৰ বিলখনত অলপ হাতৰি হাতৰি কৰিম, কৰি ভিডিঅ'টো শেষ কৰিম। এই লক লক লক, তো চাওক মোৰতো ভৰি নাই, এতিয়া মই দীপৰ বিলত যাই গা ধুম, পানীয়ে নাই ইয়াত। তো ভিডিঅ'টো কেনেকুৱা লাগিল মোক কমেণ্টত জনাই দিয়ক, আৰু আমাৰ চেনেলত নতুন হ'লে চেনেলখন ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টোত লাইক কৰি দিয়ক। তেনেহ'লে মই ভিডিঅ'টো শেষ কৰিলোঁ।